নমস্কার এই মুহূর্তত মিডল অসম ইউটিউব চ্যানেলৰ দৰ্শকসকলৰ বাবে আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ এটা ডাঙৰ খবৰ দৰ্শকসকল ৰাজ্যৰ লাখ লাখ দৰিদ্ৰ পৰিয়াললৈ আহি পৰিছে সুখবৰ দৰ্শকসকল নতুনকৈ ৰাজ্যত অৰুণোদয় আসনিত নাম অন্তৰ্ভুক্ত কৰিব কেনেকৈ কি কৰিব লাগিব সক দৰ্শকসকল ইয়াত উল্লেখ কৰা হৈছে ৰাজ্যৰ লাখ লাখ দৰিদ্ৰ পৰিয়াললৈ আহি পৰিছে সুখবৰ তাৰ পিছত উল্লেখ কৰা হৈছে প্ৰতি মাহে 630,000 পৰিয়ালে লাভ কৰিব ধন আৰু ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা রাজ্যত নতুন কই দিয়া হব 630,000 পরিয়ালক অরুণোদয় দন দর্শক তার পিছত কি কি কোয়া হইছে সব কেনে কই আপোনালোকে আবেদন করিব 1000 টাকা বৃদ্ধি পাব 3000 কই টাকা অরুণোদয় দন দর্শক আজি হইছে 31 আগস্ট আপোনালোকে 1 সেপ্টেম্বরৰ পৰা সকলোৰ একাউণ্টত 1000 কই টাকা সোমাব যি সকল অরুণোদয় আসনিত নাম আছে 830 টাকা হলনি এতিয়া 1000 কই টাকা সোমাব যি সকলে আগস্ট মাহৰ টাকা পোৱা নাই একলগে দুটা কিস্তি টাকা সমূহ সোমাই যাব 1000 কই টাকা গতিকে দর্শক 1 সেপ্টেম্বরৰ পৰা সকলোৰ একাউণ্টত এই টকাখিনি সোমাই যাব যদি আপোনাৰ নাম আছে তেনেহলে আপুনি কমেন্ট সেকশনত মতামত জনাব সক দর্শক তাৰ পিছত কোৱা হৈছে কি কি নথিপত্র প্ৰয়োজন হ'ব নতুনকৈ আবেদন কৰিলে ইয়াত উল্লেখ কৰা হৈছে যি সকলে নতুনকৈ আবেদন কৰিব পৰিয়ালৰ বাৰ্ষিক আয় 2 লাখ টকা কম হ'ব লাগিব নতুনকৈ আবেদন কৰা সকলে আৰু আবেদনকাৰী বেংক একাউণ্ট থাকিব লাগিব যিজনে আবেদন কৰিব আৰু আবেদনকাৰীজন স্বামীহীন বিবাহ বিচ্ছেদিত আৰু অবিবাহিত মহিলা হ'ব লাগিব তেতিয়াহ'লে আবেদন কৰিব পাৰিব আৰু দিব্যাংগ সদস্য থকা পৰিয়ালেও লাভ কৰিব অগ্ৰাধিকাৰ যিসকলৰ ঘৰত বিকলাংগ সদস্য আছে এইসকলেও আবেদন কৰিব পাৰিব বুলি উল্লেখ কৰিছে আৰু পোনপটীয়াকৈ হিতাধিকাৰী একাউণ্টত জমা হ'ব এই ধন আৰু নিৰ্বাচনী সভাত 3000 কৈ অরুণোদয় দন বৃদ্ধি করা প্রতিশ্রুতি দিছিল বর্তমানের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা দর্শক 1 সেপ্টেম্বর সকলের একাউন্টত 1000 কৈ টাকা সোমাব 3000 কৈ টাকা নুসুমাব যেহেতু নির্বাচনী সভাত হিমন্ত বিশ্ব শর্মাদেবে প্রতিশ্রুতি দিছিল কিন্তু সকলের একাউন্টত এতিয়া 1000 কৈ টাকা সোমাব বলে রাজ্য মুখ্যমন্ত্রীগুলো কৈছে আর 1 সেপ্টেম্বরের পর সকলের একাউন্টত সোমাব আর রাজ্য লাখ লাখ দরিদ্র পরিয়ালে সুখবর দিছে ইতিমধ্যে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাদেবে গতিকে দর্শক নতুনকৈ আপনাদের কেনেকৈ কি কৰিব লাগিব ফৰম কেনেকৈ ফিল আপ কৰিব লাগিব সম্পূৰ্ণ সবিশেষখিনি জনাই দিম আৰু 1 ছেপ্টেম্বৰৰ পৰা যাৰ যিটো কিস্তি সোমোৱা নাই সকলো কিস্তি সোমাই যাব দৰ্শকসকল এই ভিডিঅটো ইমানেই আছিল পুনৰ লগ পোৱা আশাৰে আজিলৈ বাই।